চতুর্থ অধ্যায় ৰজাৰ ৰাজধানী ৰংপুৰ বা শিৱসাগৰৰ দৃশ্য ৰাজপ্ৰতিনিধিৰ চহৰ গুৱাহাটীৰ দৃশ্যতকৈ সুকীয়া। গুৱাহাটীৰ গাত লুইতৰ ৰিহা মেখেলা, ডিঙিত পৰ্বতৰ হাত হৰিহাৰ, মূৰত ভুৱনেশ্বৰীৰ ধৱল কিৰীতি, বুকুত উমানন্দ আৰু উৰ্বশী। শিৱসাগৰ সমতল, চকুৰে দেখালৈকে প্ৰায় পৰ্বতশূন্য নিৰাভৰণা। মাথোন তেওঁৰ ক্ষীণ হাত দুটি দিখৌ আৰু দিচাং নামৰ সৰু বলয় এজুৰিয়ে অলপ উজলাই ৰাখিছে। গুৱাহাটীৰ পৰা নাৱেৰে আহোঁতে ব্ৰহ্মপুত্ৰৰ ওচৰত বিদায় লৈ দিখৌৰ বুকুত সোমাওঁতে মোৰ যেনে লাগিছিল, নামনি আৰু মাজ অসম এৰি ৰংপুৰ চহৰত সোমাওঁতে মোৰ তেনে লাগিছিল। নতুন ঠাই, আমাৰ নিজা পুৰণি ঘৰ ৰংপুৰলৈ যাব লাগিছোঁ। ৰংপুৰ নোপোৱালৈকে এই আনন্দই যেনেকৈ মোক আপ্লুত কৰি ৰাখিছিল, ৰংপুৰ পালত সেই আনন্দ এটা অনিৰ্বচনীয় বিৰাগে শুকাই পেলালে। অসম দেশখনক গোটেই ভাৰতৰ আন আন দেশবোৰেৰে সৈতে ৰিজাই কোনো কোনোৱে জকাইচুক বুলি উপলুঙা কৰা শুনিছোঁ। তেনেকুৱা উপলুঙীয়া ৰিজনীকে দি যদি নামনি অসমৰ সৈতে উজনিৰ শিৱসাগৰক চোৱা যায়, তেনেহ'লে শিৱসাগৰকো অসম জকাৰ চুক বুলিলে বুলিব পাৰি। অন্তত আকৃতিত নহ'লেও প্ৰকৃতিত, কিন্তু জকাইৰ চুকটোক অগ্ৰাহ্য আৰু অমান্য কৰি চলিলে যেনেকৈ জকাইখনৰ কোনো মূল্য নাথাকে, শিৱসাগৰকো সেইদৰে অগ্ৰাহ্য অমান্য কৰিলে অসমৰ মূল্য নাথাকে। যি হওক, অতি শীঘ্ৰে শিৱসাগৰৰ সম্পৰ্কে বিৰাগৰ এনে ভাৱ মোৰ মনৰ পৰা আঁতৰি তাৰ ঠাই অনুৰাগে অধিকাৰ কৰিলে। তাৰ কাৰণ শিৱসাগৰৰ বিশাল বিতুপন বৰপুখুৰী আৰু পাৰত ওখ ডাঙৰ দৌল তিনিটা। শংকৰদেৱৰ ভাষাৰে ক'বলৈ গ'লে এই দৌল তিনিটাৰ বিষ্ণুদৌল আৰু দেৱীদৌল। দুকাষৰ এই দৌল সুবৰ্ণ ৰজত লোহা জ্বলে তিনি শৃংগ, চক্ষু জমক লাগে দেখিতে বিৰিংগ। দুটা যদিও ৰজতৰ শৃংগ নাথাকি লোৰ চক্ৰ আৰু ত্ৰিশূলে সেই কাম কৰিছে, মাজৰটোৰ অৰ্থাৎ শিৱদৌলৰ ওপৰত চকুত জমক লগোৱা বিৰিংগ শৃংগই তিৰিমিৰি কৰি দশোদিশ প্ৰকাশী যে শিৱসাগৰৰ মহিমা উজ্জ্বল কৰি ৰাখিছে, তাক এশখন মুখেৰে ক'ব পাৰি। সুশীতল নিৰ্মল জলেৰে চপচপীয়া শিৱসাগৰৰ বৰপুখুৰীটোকো সৰোবৰৰ সন্মান দি শ্ৰী শংকৰদেৱৰ অমৃতময় ভাষাৰে আকৌ এইদৰে বৰ্ণাব পাৰি। তাহাৰ মাজে সৰোবৰ এক সাগৰ সংকাশ দেখি প্ৰত্যেক, সুবৰ্ণময় পদ্মে আছে জুৰি, ভ্ৰমৰে মধু পিয়াতাত পৰি, ৰাজহংস আদি যতেক পক্ষী, পৰিপাৰ থাকে নাযায় উপেক্ষী। এনেবিধৰ বৰপুখুৰীটোৱেও অচিৰতে মোৰ মন হৰণ কাৰ্য সম্পাদন কৰিলে। ইয়াৰ উপৰি কোবালহুতীয়া আৰু মানুহ পৰিমৰা ওখ গৰাৰে দিখৌনৈয়ে আৰু দিখৌৰ সিপাৰৰ ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ, জয়সাগৰৰ দৌল আৰু প্ৰকাণ্ড পুখুৰী প্ৰভৃতিয়েও যে সোনকালে এই মোৰ মনহৰণ ভাওনাত ডাঙৰ ডাঙৰ ভাৱৰীয়াৰ ভাও দি সহায় কৰি সেই ভাওনা সুকলমে সমাপন কৰিলে, এইটো কোৱা বাহুল্য মাথোন। মোৰ পক্ষে শিৱসাগৰ শীঘ্ৰে আনন্দ সাগৰ হ'ল, ৰংপুৰ ৰঙৰ আলয় হ'ল। শিৱসাগৰৰ ঘৰত উমলিবলৈ মোৰ দুটা ভতিজাক লগৰীয়া স্বৰূপে পালোঁ। এটি মোতকৈ ডেৰ বছৰৰ বৰ, আনটি মোতকৈ অলপ সৰু। প্ৰথম দিনতে মই আৱিষ্কাৰ কৰিলোঁ যে সিহঁত দুয়ো মোতকৈ বেছিকৈ পঢ়িছে, অৱশ্যে বঙলা কিতাপ। সিহঁত দুয়ো সিহঁতৰ বঙলা বিদ্যাৰ টুবৰিবাজিৰে খন্তেকতে মোক অবাক কৰি দিলে। বঙলা পদ্যপাঠৰ পদ্য মোৰ আগত সিহঁতে মাতি মোক এক প্ৰকাৰৰ পুতি পেলালে বুলিব লাগে। তাৰ এটা পদ্য মোৰ এতিয়াও মনত আছে, যথা পৰ্বতে ধুখল মেঘৈল উদয়, ভয়ংকৰ শব্দ কৰি বেগে বায়ু বয়, পাতা উৰে ফল পৰে ভাঙ্গিতে চে ডাল, উৰিল বাতাছে চব কটিৰে চা, নদী জলে উঠে তেওঁ পৰ্বত সমান, উপায় নাপায় মাঝি কৰে হাই হাই। দুয়ো লগ লাগি ভয়ংকৰ শব্দ কৰি এই প্ৰচণ্ড পদ্য মাতি মোৰ ওচৰত প্ৰথম দিনতে এনে বেগে বায়ু বোৱাবলৈ ধৰিলে যে মোৰ লক্ষীমপুৰীয়া আৰু গুৱাহাটীয়া বিদ্যাৰ গৰ্বেৰে চোৱা মনকুটিৰ ছাল উৰি ক'ৰবাত পৰিলগৈ। মোৰ শান্ত মানাহ নৈৰ জলত পৰ্বত সমান ঢৌ উঠিল। তুলনাত মোৰ বিদ্যাহীনতাৰে চৰি দিয়া টুলুঙা নাওখনি টুলুং ভুটুং কৰি বুৰুবুৰু হ'ল, আৰু মই উপায় নাপাই অন্তৰত হাই হাই কৰিবলৈ ধৰিলোঁ। তেতিয়াই মই মনতে সংকল্প কৰিলোঁ যে সিহঁতে যিটো খাৰ ঘৰৰ পৰা খাৰ বাৰুদ সংগ্ৰহ কৰি মোৰ ক্ষুদ্ৰ কিল্লাটো ফটা কৰিলে, সেই খাৰঘৰৰ পৰাই অতি শীঘ্ৰে ময়ো খাৰ বাৰুদ সংগ্ৰহ কৰি সিহঁতৰে সৈতে সমানে ৰণ দিম।
যেনে সংকল্প তেনে কাৰ্য হ'ল। সিহঁতে পঢ়া বঙ্গলাপত্যৰ কিতাপখন দুই চাৰিদিনতে পঢ়ি আৰু সিহঁতে মুখস্থ কৰি থোৱা কবিতাকেইটা মুখস্থ কৰি পেলালোঁ। তেতিয়া সিহঁতে পদ্য মাতিলে, ময়ো যেতিয়া সিহঁতৰ সৈতে সমানেই সেই পদ্য মাতি বা সিহঁতে মাতোতে লৰি আগবাঢ়ি কাউণ্টাৰ ফায়াৰেৰে অৰ্থাৎ প্ৰত্যগ্নিৰে পদ্যাগ্নি নুমাবলৈ ধৰিলোঁ। আমাৰ ভিতৰত সংঘটিত পদ্যযুদ্ধখন স্থগিত হৈ শান্তি স্থাপিত হ'ল। কিন্তু কুইনিনে হেঁচা মাৰি ধৰি ৰখা মেলেৰিয়া জ্বৰৰ নিচিনাকৈ সোনকালে সি আন আকাৰেৰে দেখা দিবলৈ সৰহদিন নালাগিল। ওপৰত কৈ অহা খণ্ডযুদ্ধ যদিও যোদ্ধা দুজন হাৰিছিল, সিহঁতে আকৌ শক্তি সংগ্ৰহ কৰি মোৰে সৈতে গেৰিলা ৱাৰফেয়াৰ অৰ্থাৎ অনিয়মিতভাৱে হাইৰাণী যুদ্ধ আৰম্ভ কৰি দিলে। এই যুদ্ধত বঙলা যাত্ৰাগানৰ টেংক ওলাল। আমি শিৱসাগৰলৈ যোৱাৰ কিছুদিন আগতে হেনো বৰপেটাৰ বিখ্যাত তিথিৰাম বায়নে তেওঁৰ বঙলা যাত্ৰাগানৰ পালালৈ উজনি দিগ্বিজয় কৰি ফুৰিছিল। বায়নৰ সেই যাত্ৰাগানৰ অন্তৰ্গত ৰাধাৰ মানভঞ্জন পালাৰ একো একোটা গানৰ একো একো বিকৃত টুকুৰা সুৰ লৈ তাল শূন্য কৰি গিৰি গুহা বননদী সৰোবৰৰ ওপৰেদি দুয়ো হুৰ হুৰ কৰে চলিবলৈ ধৰিলে। আৰু তাৰ প্ৰবল গতিত মানভঞ্জনৰ গানবোৰ ডালে পাতে চূৰ্ণীকৃত হ'বলৈ ধৰিলে। সেই গীতবোৰৰ এডোখৰ কংকৰ এতিয়াও মোৰ মনত গধুৰ হৈ পৰি আছে। যেনে ঔৰাই আগে প্ৰেম কৰিলি হেঁচে হেঁচে এখন কাণ্ডকে নিৰ্জনে বছে। মই ভাবিলোঁ ই কি হ'ল, এইবাৰতো মোৰ আৰু ৰক্ষা নাই, মোৰ দেখো পতং। তেতিয়ালৈকে মই কোনো বঙলা যাত্ৰা গান দেখা নাছিলোঁ, শুনা নাছিলোঁ। গতিকে এই মিউজিচিয়ান দুজনৰ হাতত মোৰ ঘাত অনিবাৰ্য। মই দেখা আৰু শুনা অসমীয়া ভাওনাৰ গীত পদ বাইক বচন দুটা এটা মাতি এই ভয়ানক ধাক্কা চম্ভালিবলৈ প্ৰাণপণে চেষ্টা কৰিলোঁ হয়, কিন্তু প্ৰতিপক্ষই মোৰ সেইবোৰক ধূলি মাকতি ৰাবিছ আৰু অসভ্য বুলি একেতিলিগতে উৰাই দিলে। যদিও সিহঁতে তেতিয়ালৈকে কোনো ভাৱনা দেখা নাছিল, বঙলা ভাষা, বঙলা গান, বঙালীৰ নিচিনাকৈ চুলি কটা, চুৰিয়া চোলা পিন্ধা, মুঠতে বঙালী ফেশ্বন আৰু এভৰিথিং বেংগলী অৰ্থাৎ যি কি নহওক সকলো বঙালী আমাৰ অসমীয়াতকৈ যে শ্ৰেষ্ঠ, এই ৰোগে তেতিয়াৰ ডেকা তৰপৰ গাত ভালকৈ ধৰিছিল। এই ৰোগৰ প্ৰকোপ ইমান বাঢ়িছিল যে ডাঙৰ ডাঙৰ সত্ৰবোৰত সুন্দৰ অসমীয়া অংকীয়া ভাওনাৰ লগে লগে নাইবা অংকীয়া ভাওনাক খেদাই নাট ৰচোতা গোসাঁই মহন্তসকলে বাৰে বাং কৰা অশুদ্ধ বঙলা ভাষাত নাট ৰচি ভাওনা কৰি নিজক গৌৰৱান্বিত আৰু দৰ্শকক সুখী বিবেচনা কৰিছিল। বৰবোৰ যেনি যায় সৰুবোৰো তেনি যায়। গতিকে মই ভাবিলোঁ যে মোৰ বঙলা গানৰ অভিজ্ঞতা অমাৰ্জনীয়। আকৌ ভাবিলোঁ মোৰে বা দোষ কি, মই বঙলা যাত্ৰা দেখিবৰ বঙলা গান শুনিবৰ সুবিধা ক'ত পালোঁ যে মই ইহঁতৰ সৈতে সেই বিষয়ত সমানে জোৰ মাৰিম। ইয়াকে ভাবি মৌন হৈ আকাৰে ইংগিতে প্ৰতিদ্বন্দ্বীসকলৰ ওচৰত ঘাত মানি শিৱসাগৰলৈ তিথিৰাম বায়নৰ পুনৰাগমনৰ প্ৰতীক্ষা কৰি নিচুকি স্তম্ভীয়া ৰৈলোঁ। কিন্তু যি হওক, অচিৰতে আন আন সকলো বিষয়তে ঘৰৰ ল'ৰাবোৰৰ আৰু ওচৰ চুবুৰীয়াৰ সমবয়স্ক বালকবৃন্দৰ নেতাৰ স্থান মই অধিকাৰ কৰিলোঁ, আৰু সেই অধিকাৰত কোনো বিবাদী নহ'ল। মোৰ পৰিচালনাত পৰিপক্ক বালকবৃন্দৰে সৈতে অনেক প্ৰকাৰ ৰং ধেমালি আৰু খেলত মই পৈণত হৈ পৰিছিলোঁ। যেনে হৈগুডু, টাংগুটি, লুকা ভাকু, পচি, কচুগুটি, বাঘ গৰু খেলা, গছত উঠা, পৰখী বাই মাছ ধৰা ইত্যাদি ইত্যাদি। সেই কালত ফুটবল, হকী আৰু টেনিছ খেলে আমাৰ দেশত উকি মৰা নাছিল। অৱশ্যে ক্ৰিকেট খেলা দেখিছিলোঁ আৰু অলপ ডাঙৰ হৈ দুই চাৰিদিন খেলিছিলোঁ। আমাৰ এটা পানী খোৱা পুখুৰী আছিল আৰু সি আহল বহলত পৰিমৰা বিধৰো নাছিল, অৰ্থাৎ সেই কালত তাক এটা বুজন বিধৰ পুখুৰীকেই বুলিব লাগে। বাৰিষাটাত পানী উপচি থাকিছিল আৰু খৰালি পানী শুকাই সি কেটেঙাও নহৈছিল। বাৰিষা পৰ্বতৰ টিঙত যেনেকৈ মৰাৰ আনন্দৰ চালি, বাৰিষা আমাৰো সেই পুখুৰীৰ পাৰত হাঁহি ধেমালি আৰু খিকিন্দালি। দিন নাই, ৰাতি নাই, সময় নাই, অসময় নাই, কাৰণ অকাৰণত সেই পুখুৰীত আমাৰ নাদুৰ, সাঁতোৰ, জাপ আৰু খৰ, থিয় সাঁতোৰ, চিলনী সাঁতোৰ আদি কত ৰকমৰ সাঁতোৰৰ আন্দোলনেৰে সেই পুখুৰীত হেণ্ডল ডোপ লগাইছিলোঁ তাক আমি জানিছিলোঁ আৰু সেই পুখুৰীয়ে জানিছিল। বোধ কৰোঁ আমাৰ অতিৰিক্ত উৎপাতৰ প্ৰতিবাদ স্বৰূপেই হ'বলা এদিন আবেলি সকলোৱে দেখি আচৰিত মানিলে যে সেই পুখুৰীটো খলকিবলৈ ধৰিলে। চাৰিওফালৰ পৰা পানীবোৰ কিহে ক'ব নোৱাৰো সামৰিণী পুখুৰীৰ মাজৰ নাদৰ ওচৰত গোটাই পৰ্বতৰ ওখ টিং যেন কৰিলে।
আৰু খন্তেকতে চাৰিওপাৰৰ ফালে মাৰি পঠিয়ালে। আকৌ সেইদৰে চপাই ওখ কৰিলে, আকৌ মেলি দি চাৰিওপাৰ ধুৱাই পেলালে। ঠিক যেন পুখুৰীৰ সাগৰৰ পানীৰ ঢৌৰ উঠানমা আৰু আগবঢ়া পিছহকা। এনেকৈ 10 মিনিটমান আন্দোলিত হৈ পুখুৰীটোৱে আকৌ আগৰ সৌম্য শান্ত মূৰ্তি ধাৰণ কৰিলে। এইটো কিবা আধিদৈৱিক বা আধিভৌতিক উৎপাত বুলি ধৰি পিতৃদেৱতাই পণ্ডিত ব্ৰাহ্মণসকলৰ দ্বাৰাই ইয়াৰ পিছত স্বস্তয়ন শান্তিকৰম কৰোৱালে আৰু নামঘৰ বা গোঁসাই ঘৰত পালনাম গোৱালে। এই ঘটনাৰ পৰা কিছুদিনলৈকে আমি সেই পুখুৰীত আমাৰ উৎকট জলক্ৰিয়া স্থগিত কৰি ৰাখিছিলোঁ। কিন্তু তাৰপিছত যথাপূৰ্বং তথাপৰং সকলোতকৈ সৰহ সময় মই পানীৰ তলত বুৰ মাৰি থাকিব পাৰিছিলোঁ আৰু একে বুৰতে চাৰিপৰীয়া পুখুৰীটোৰ এচুকৰ পৰা ডায়েগনেলি আনটো চুকত ওলাইছিলোঁগৈ। পুখুৰীটোৰ এটা পাৰত একে ঠাইতে লগালগিকৈ এজোপা কঁঠাল, এজোপা তামোল আৰু এজোপা তেতেলি গছ আছিল। তেতেলি গছৰ ডালবোৰ পুখুৰীটোৰ পানীৰ ওপৰলৈকে মেল খাই গৈছিল। তেতেলিৰ ডালত উঠি তাৰ পৰা জাঁপ মাৰি জপং কৰে পানীত পৰাটো মোৰ নিত্য কৰ্মৰ এটা কৰ্ম আছিল। পাৰৰ পৰা ওলোটা খৰ মাৰি পুখুৰীত পৰাটোও মোৰ এটা বাহাদুৰীৰ কাম আছিল। মুঠতে ঘাটেদি বা সুবাটেদি পুখুৰীত নামি গা ধোৱা বা পুখুৰীৰ সৈতে লেনদেন কৰাটো মোৰ স্বভাৱ বিৰুদ্ধ হৈ পৰিছিল। মই সাঁতোৰা বিদ্যাত পৰিপক্ক হ'লোঁ যেতিয়া সংগীসকলেৰে সৈতে যুক্তি কৰি একো একোদিন দিশৌত সেই কাৰ্য কৰিবলৈ ধৰিলোঁ। বাৰিষা দিশৌত সাপৰ নেগুৰ চিগা সোঁত একো একোদিন তেনে দিশৌত পৰি সাঁতুৰি ইপাৰ সিপাৰ হৈছিলোঁ। দিশৌৰ দুইৰ পাৰে দুটা খুটা পুতি তাৰ পৰা লোৰ তাৰ লগাই তাত পাৰনাও বান্ধি মানুহ ঘোঁৰা গাড়ী আদি পাৰ কৰা হয়। বাৰিষা আমি সেই পাৰনাৱত উঠি নৈৰ মাছ পাই তাত নাৱৰ পৰা খৰ মাৰি দি পৰি সাঁতুৰি পাৰ হওঁ। এইটো উজু কাম যে নহয়েই, বৰং ৰিস্কি বিপদজনকেই বুলিব লাগে। কিন্তু মোৰ মনত ভয় সংশয় একো নুপজিছিল। এই কাৰ্য কিন্তু আমি পিতৃদেৱতাৰ অগোচৰতহে কৰিছিলোঁ। কেনেবাকৈ তেওঁৰ গোচৰলৈ আহিলে শাস্তি পাইছিলোঁ। বুদুৰাম মুক্তিয়াৰ নামৰ ভকত এজনক আমাৰ পুখুৰী পাৰতে ঘৰ দি দেউতাই ৰাখিছিল। তেওঁ কমলাবাৰী সত্ৰৰ ভকত আছিল। কমলাবাৰীৰ ভকতক সদায় পুৱা গধূলি একো কথা চাউল দি আমাৰ ঘৰত পোহা পিতৃদেৱতাৰ এটা অখণ্ড কাৰ্য আছিল। বুদুৰাম মুক্তিয়াৰক আমি সকলোৱে বুদুৱাটৈ বুলি মাতিছিলোঁ আৰু শ্ৰদ্ধা আৰু সন্মান কৰিছিলোঁ হওক। তেওঁ বাঢ়ৈৰ কাম ভালকৈ জানিছিল। তেওঁৰ দ্বাৰাই আমি পমাকাঠৰ সৰু নাও এখন কৰাই লৈ পুখুৰীত নাও বাই ফুৰি মাজতে আপোন ইচ্ছামতে নাওখন বুৰাই পানীতে আকৌ সিঁচি লৈ তাত উঠি অপাৰ আনন্দ ভোগ কৰিছিলোঁ। মোৰ এই নৌবিহাৰ ইমান বঢ়াবঢ়িত পৰিছিলগৈ যে দেউতা শুলে জোনাক ৰাতি মনে মনে আহি নাও খেলাই ফুৰিছিলোঁ। হৰ্ধমত্যন্তং গঢ়িতং বুলি কোৱা কথাই ফলিল। এদিন ৰাতি সেই কাৰ্য কৰি থাকোঁতেই হাতে কলমে ধৰা পৰিলোঁ। ফলং প্ৰহাৰং হ'ল আৰু পিছদিনা নাওখন ফৰফেইটেড অৰ্থাৎ জপত বা জৰিমনা হৈ কটা পৰিল। আৰু 2-4 দিনতে সি বদুৱাটোৰ সহায়ত এখন তক্তাপুজ বা চালপিৰাত পৰিণত হ'ল। ইন্দ্ৰৰ দুখত আশ্ৰম বিহাৰী অহল্যা সুন্দৰী পাখানি হৈছিল আৰু মোৰ দুখত আমাৰ জলবিহাৰী নাও সুন্দৰী চালপিৰা হ'ল। লগুণ দিয়নী একেদিনাই মোৰ আৰু মোৰ ভতিজা এটাৰ লগুণ দিয়নী হৈছিল। যদিও প্ৰাইভেট অৰ্থাৎ অশাস্ত্ৰীয় ৰকমে মোৰ কৰ্ণবেধ অৰ্থাৎ কাণবিন্ধনী কেতিয়াবাই হৈ কাণৰ ভোমোলা পিন্ধাত সিহৰ কৰিয়া খৰিকা আৰু কুহিলাৰে পৰা আৰম্ভ কৰি সোণৰ বাখৰ পটোৱা লংকেৰু পৰ্যন্ত সোমাই ওলমি তিঘিল খিলাইছিল, তথাপি অফিচিয়েলি অৰ্থাৎ শাস্ত্ৰীয় ৰকমে কৰ্ণবেধ আৰু চূড়াকৰণ আদি ব্ৰাহ্মণৰ 10 সংস্কাৰৰ ভিতৰুৱা সংস্কাৰ সেইদিনা লগুণ দিয়নীৰে সৈতেহে সমাপিত হৈছিল। এটা কথা এইখিনিতে কৈ থোৱা যাওক যে লগুণ দিয়নীলৈ 4-5 দিন থকাৰে পৰা দিনেও আমাৰ টোলৰ ভিতৰত নিবাস কৰোতা অব্ৰাহ্মণসকলৰ বহাৰ পৰা অন্ন ব্যঞ্জন ভোজনৰ অৰ্থে মোলৈ ভূৰি ভূৰি নিমন্ত্ৰণ আহিছিল আৰু মই আনন্দ মনেৰে নিমন্ত্ৰণবোৰ ৰক্ষা কৰি আত্মতুষ্টি আৰু পৰতুষ্টি সম্পাদন কৰিছিলোঁ। এনে মূৰামুৰি সময়ত এনে নিমন্ত্ৰণৰ জাউৰি উঠাৰ অৱশ্যে মানে আছিল। শাস্ত্ৰৰ বচন হৈছে জন্ম না জায়তে ক্ষুদ্ৰ অৰ্থাৎ উপজীৱৰে পৰা যদিও মই বামুণৰ ল'ৰা তথাপি শাস্ত্ৰমতে সংস্কাৰ নোহোৱালৈকে এজতুৱা সুদীৰ হৈয়ে আছিলোঁ। যদিও এনেকুৱা ক্ষুদ্ৰত্ব অমুক শৰ্মা পণ্ডিত বিদ্যানৰ বাপুৰ ঘৰৰ পখিলী নামৰ মেকুৰীজনীৰ মেকুৰীত্বহাৰীৰহে অৰ্থাৎ পণ্ডিত বাপুদেৱৰ মেকুৰীজনী
যদিও বামুণৰ ঘৰৰ মাৰজাৰী, তথাপি তাই থিতাতে ওচৰ চুবুৰীয়া কৈৱৰ্তৰ ঘৰত সোমাই পোৰা মাছ পইতা ভাত খাই জিভাৰ কোৱাৰী চেলেকি আহি পণ্ডিত বাপুৰ ভাতৰ পাতৰ পৰাও তপত তপত ভজা মাছ লৈ যদি দ্ৰুতগতিৰে প্ৰস্থান কৰে, তথাপি বাপুৰ বুঢ়া ভাতে অসুচি হ'ব নোখোজে। কাৰণ বাপুৱে বিৰালীৰ ব্যৱহাৰ দেখি কিংকৰ্তব্যপ্ৰেমীৰ নহৈ মাৰজাৰী গমনে শুদ্ধি বুলি মন্ত্ৰ মাতি সেই অন্নকে শুদ্ধ কৰি লৈ নাগকুৰ্মকে প্ৰমুখ্য কৰি পঞ্চদেৱতাক অৰ্পণ কৰি পঞ্চগ্ৰাস কৰি ভোজন কৰাত ক্ৰুটি নাই। যি হওক, সংস্কাৰাং দিজ উচ্যতে, অৰ্থাৎ মোক লগুণ দিলেই মই দিজ হ'ম, আৰু দিজ হ'লেই সুদীৰৰ ঘৰত ভাত খোৱাৰ স্বাধীনতা মোৰ নাইকিয়া হ'ব। মই বামুণৰ শাৰীলৈ উঠিম, আৰু উঠিলেই চিৰকাললৈ মই সুদীৰ বন্ধুসকলৰ পৰা বিহাৰত নহ'লে অন্ততঃ আহাৰত এৰাআৰি হ'ম। এই নিমিত্তে, অৰ্থাৎ মই বামুণ হোৱাৰ বিপদত বা সম্পদত পৰাৰ আগতে মোক তেওঁলোকৰে এটা বুলি ইমান দিন ভাৱ কৰি আহোঁতা তেওঁলোকে ভালকৈ একো এসাঁজ খুৱাই তৃপ্তিৰ ধাৰ সুজি লৈছিল। শিৱসাগৰৰ ত্ৰিলোচন শৰ্মা নাজিৰ বুলি এজন ডাঙৰ পণ্ডিত ব্ৰাহ্মণ আছিল। তেওঁ সকলো বামুণীয়া বিধি বিধান দিয়া কাৰ্যত আৰু শান্তিকৰম, গ্ৰহযজ্ঞ, তিলহোম, বুটুকপাঠ, বিয়া সৰাত আৰু লগুণ দিয়নি আদি কাৰ্যত অতি পৰিপক্ক আছিল। সঁচাকৈয়ে ত্ৰিলোচন নাজিৰেও বৰ পণ্ডিত মানুহ আছিল। নাজিৰ আমাৰ ঘৰৰ পুৰোহিত আছিল। মোৰ লগুণ দিয়নিত তেওঁৱেই প্ৰধান দ্ৰষ্টা আছিল। অপ্ৰধান কাৰ্যকাৰক আন আন অনেক পণ্ডিতৰে সৈতে লম্বুদৰ নামেৰে বৃদ্ধ পণ্ডিত এজনৰ কথাও মোৰ মনত আছে। হোমৰ অন্তত লম্বু বাপুৱে যেতিয়া হাতত দুৰ্বা লৈ শ্ৰুবৰ নালৰ তলিত হোমৰ ঘিউৰে সৈতে ভস্ম বা ছাই সানি সেই ভস্মৰ ফুট মন্ত্ৰ মাতি আমাৰ কপালত দিবলৈ উদ্যোগ কৰিছিল, সেই উদ্যোগ পৰ্বৰ অভিনয় দেখি হাঁহিয়ে মোৰ পেটত আঙুৰ পাঙুৰ কৰি মুখৰ পৰা খুক খুকনি তুলি দিছিল। পিতৃদেৱতাৰ এটা দাবীয়েহে সেই বিদ্ৰোহী হাঁহিক দবাই তেতিয়া মোক প্ৰকৃতিস্থ কৰিব পাৰিছিল। হাঁহিৰ কাৰণটো অৱশ্যে মই কওঁ। লম্বু বাপু বুঢ়া মানুহ, তেওঁৰ হাত বৰকৈ কঁপিছিল। কান্দাত কান্দাত পৰহস্তি পুৰুষ পুৰুষ পৰিয়ানো দুৰ্বে প্ৰতনু সহস্ৰণে সতেন চ। ইয়াৰ মানে প্ৰত্যেক কাণ্ড বা গাঁঠিৰ পৰা দুৰ্বাংকুৰ যেনেকৈ উদ্গত হয় আৰু পুৰুষ পৰম্পৰাক্ৰমে বৰ্ধিত হয়, তুমিহে দুৰ্বা। সেইদৰে বংশ পৰম্পৰাক্ৰমে শতসহস্ৰ বৰ্ধিত কৰা। বেদৰ এই শ্লোকটো মাতি লম্বু বাপুৱে যেতিয়া আমাৰ কপালত ভস্মৰ ফুট একোটা দিবলৈ গৈছিল, আমি পবিত্ৰ ফুট ল'বলৈ তেতিয়া তেওঁৰ আগত আঁঠু কাঢ়ি আছিলোঁ। তেওঁ কপা হাতেৰে অতি কষ্টেৰে ফুট দিবলৈ গৈ সেই ফুট ঠিক ঠাইত দিব নোৱাৰি কাৰো চেলাউৰিত, কাৰো নাকত, কাৰো গালত তেওঁৰ অনিচ্ছাস্বত্তে দিছিল মানে তেওঁ দিয়া ফুট আপোন মতলবেৰে য'তে ত'তে পৰিছিল। ফুটৰ এনে বিপৰীত বিন্যাস লক্ষ্য কৰি বেদমন্ত্ৰৰ উদাত্ত অনুদাত্ত স্বৰবিকম্পিত গাম্ভীৰ্যৰ ব্যোম ভেদ কৰি মোৰ খুকখুকীয়া হাঁহি বিষম বিদ্ৰোহী হৈ উঠিছিল। এই ব্যাপাৰটো ঠিক যেন কোনো দাপৰযোগীয়া পূজাৰীয়ে তেওঁৰ গোসাঁই ঘৰত অকলে বহি শালগ্ৰাম বা দেৱতাৰ মূৰ্তিৰ আগত মৃদুকণ্ঠেৰে একান্ত মনেৰে স্তোত্ৰ পাঠ কৰি থাকোঁতে সেই গোসাঁই ঘৰৰ মূধচত জানিবা দুটা ডালহলীয়াৰ দণ্ডহাইৰ ধ্বনিৰে অকস্মাত সেই পবিত্ৰ স্তোত্ৰৰ পবিত্ৰাৱৰণ ভেদ। লগুণ দিয়নিৰ অন্তত যেতিয়া টকলামূৰীয়া এডলীয়া তিকনীয়া বাচ্চা ব্ৰহ্মচাৰী ল'ৰা মই হাতত পলাখৰ ডাল এটাৰ দণ্ড, কমণ্ডলু আৰু ভিক্ষাৰ মোনা হাতত লৈ মাতৃদেৱীৰ আগত উপস্থিত হ'লোগৈ আৰু ভৱতী মাতৰ ভিজ্ঞাং দেহি বুলি তেওঁক ভিক্ষা মাগিলোঁ, আৰু মোক বেঢ়ি থকা নামতী তিৰোতাবোৰে এ নাযাবা বৈৰাগী হৈয়ে বুলি কৰুণ ৰসাত্মক গীত ধৰিলে দেখিলোঁ মাতৃদেৱীৰ চকু চলচলীয়া হ'ল আৰু তেওঁ ৰিহাৰাচলেৰে চকু মুচিবলৈ ধৰিলে। কিয় ক'ব নোৱাৰো, ততালিকে মোৰ চকুৰ পৰা দুধাৰ লো বৈ গ'ল। মই তিনিদিনলৈকে এই ব্ৰাহ্মচৰ্য ৰাখি অন্ততঃ দণ্ড পৰিত্যাগ কৰিলোঁ। সন্ধ্যাৰ সৰু পুথি এখনৰ মন্ত্ৰ এই তিনিদিনৰ ভিতৰত সম্পূৰ্ণকৈ মুখস্থ কৰিবলগীয়াত পৰিছিলোঁ আৰু অগত্যা কৰিছিলোঁ। প্ৰথম দিনচেৰেকলৈকে আনে দেখুৱাই দি মোক সন্ধ্যা কৰিবলৈ শিকাইছিল, পিছত নিজেই কৰিব পৰা হ'লোঁ। তেতিয়া সন্ধ্যাৰ মন্ত্ৰবোৰ মোৰ মনত নগাৰ দোৱান যেন লাগিছিল, কাৰণ তাৰ মানে একো নুবুজিছিলোঁ আৰু আনে বুজাই নিদিছিল। অথচ মুখস্থ মাতি সেইবোৰেৰে সন্ধ্যা কৰিবলগীয়াত পৰিছিলোঁ, নকৰিলে হেনো ব্ৰাহ্মণ পতিত হয়। সেই দেখি প্ৰাণে প্ৰণে সেই কাৰ্য সমাপন কৰিছিলোঁ। মই অনেক কালৰ পিছতহে হৃদয়ংগম কৰিছিলোঁ যে সন্ধ্যাৰ বেদমন্ত্ৰবোৰৰ মানে অতি সুন্দৰ, অথচ মোক আগে সেইবোৰৰ মানে কোনেও ভালকৈ বুজাই নিদি সেইবোৰক মোৰ পক্ষে সন্নিপাত জ্বৰত পৰা মানুহৰ বিয়নি আৰু সন্ধ্যাৰ অনুষ্ঠানবোৰক সেই নৰিয়াৰে আনুষংগিক বস্তু বুলি ভবা কৰি তুলিছিল।
আগডোখৰত সেই দেখিয়েই মই দিনৌ বাজি মেলি আউসী একাদশী বিচাৰি ফুৰিছিলোঁ, যাতে সন্ধ্যা খতি পাওঁ। কাৰণ হায়ং সন্ধ্যা নাস্তি পাজিৰ বচন মোৰ পক্ষে ষষ্ঠী বচন হৈ পৰিছিল। প্ৰথমতে মোক বঙ্গলা স্কুলত নাম লগাই দিয়া হ'ল একেবাৰেই তৃতীয় শ্ৰেণীত। সেই কালত অসমীয়াৰ মাতৃভাষা বঙ্গলা। অসমীয়া ভাষাটো এটা স্বতন্ত্ৰীয়া ভাষা নহয়, মাথোন বঙ্গলা ভাষাৰহে এটা হেনা হোচা মাত। এই ভ্ৰমৰ বশৱৰ্তী হৈ গভৰ্ণমেণ্টে আছামত অসমীয়া ল'ৰাৰ নিমিত্তে আদৰ্শ বংগ বিদ্যালয় নাম দি ছাত্ৰবৃত্তি পাছ কৰিবলৈ বঙ্গলা স্কুলবোৰ পাতি দিছিল। আমাৰ শিৱসাগৰটো ইংৰাজী স্কুলৰ ওচৰতে শাৰী পাতি এনেকুৱা মিছা দাবীৰ ঢোকাৰে থিয় হোৱা আদৰ্শ বংগ বিদ্যালয় এটাই বৰঘৰ, বৰমেজ, বৰচকী, বেঞ্চ লৈ অসমীয়া কোমলীয়া ল'ৰাৰ কোমলীয়া মনৰ ওপৰত খেহুপিয়া জাতৰ নিচিনা বঙ্গলা ভাষাৰ জাত এখন ঘৰ ঘৰ কৰে ঘূৰাই আছিল। সেই স্কুলতে প্ৰথমতে মোৰ প্ৰৱেশ ঘটিল তাৰ হেড পণ্ডিতজন আৰু দ্বিতীয় পণ্ডিতজন বংগদেশীয়। তৃতীয় পণ্ডিতৰে পৰা আৰম্ভ কৰি তলৰ কেইজন অসমীয়া আছিল। হেড পণ্ডিতজনৰ নাম তাৰক বাবু, তেওঁৰ উপাধিটো পাহৰিলোঁ। দ্বিতীয়জনৰ নাম প্ৰাণকৃষ্ণ কৰ। যিজন তৃতীয় পণ্ডিতৰ তলত মই বঙ্গলা বিদ্যা উপাৰ্জন কৰিবলগীয়াত পৰিছিলোঁ তেওঁৰ নাম লম্বোদৰ আছিল। তেওঁৰ উপাধিৰ ঠাইত দত্ত নে দাস লিখিছিল মোৰ মনত নাই, কিন্তু এই দুটাৰ এটা নিশ্চয় হ'ব। সেই কালত অনেক অসমীয়া ক্ষুদ্ৰ জাতৰ মানুহে বঙ্গালীৰ দেখা দেখি নিজৰ নামৰ লগত দত্তৰ নিচিনা বঙ্গালীৰ উপাধি লগাই দিয়া দেখিছিলোঁ। তেওঁলোকৰ মনত এবাৰো বোধকৰো খেলোৱা নাছিল যে দাস উপাধিটো শাস্ত্ৰমতে লিখি চলাই দিব পাৰিলেও দত্ত উপাধি অসমীয়াৰ পক্ষে অচল। যি হওক, কোনো কোনো অসমীয়াইতো দত্ত হৈয়েই আহুকাল খৰিয়ালৰ হাত সাৰি দাঢ়ি চুলি পকাই দিছিল। মাথোন এদিন এজন অসমীয়া দত্তৰ নাওখন দৈবাত এদিনা আমাৰ ঘৰত ঘপ কৰে চতত লগা দেখিছিলোঁ। আমাৰ ঘৰৰ ওচৰতে পৰ্বতীয়া গোখাৰ সম্পৰ্কীয় এজন বঙালী ভদ্ৰলোক বহি আছিল। এনেতে অসমীয়া দত্ত এজন উপস্থিত হ'লহি। তেওঁক সেই বঙালী ভদ্ৰলোকজনেৰে চিনাকি কৰি দিয়াৰ পিছত বঙালীজনে তেওঁৰ নাম সুধি যেতিয়া দত্ত পালে, তেতিয়াই তেওঁ কোন খেলৰ কোন মেলৰ দত্ত এইবোৰ প্ৰশ্নেৰে তেওঁক তহিলং কৰি পেলালে। দত্তই আমতা আমতা কৰি অলপ পৰ থাকি সভা ত্যাগ কৰিহে এই আহুকলীয়া অৱস্থাৰ হাত সাৰিছিল। লম্বোদৰ পণ্ডিতৰ বৰণটো কলা, মুখত গুটিহাঁচ আৰু বয়স ভৰডেকা আছিল। তেওঁৰ চাটৰক পঢ়োৱা গড়টো সেই কলীয়া স্কুল মাষ্টৰীয়া প্ৰথাৰে অভিন্ন আছিল। মই তেওঁৰ ৰুদ্ৰতেজেৰে তাপিত হৈ তেওঁৰ অসমীয়া মুখৰ দ্বাৰাই উচ্চাৰিত হৈ জাত এৰা বঙ্গলা শুনি শিকি আৰু পঢ়ি চকু মূৰ মুদি কোনোমতে এবছৰ কটাই দিছিলোঁ। মোৰ বঙ্গলা স্কুলীয়া জীৱনত ঘটা দুটা কথা মাথোন মনত আছে। এদিন মোৰ পেট কামুৰিছে বুলি মই হেড পণ্ডিত তাৰক বাবুৰ ওচৰত ছুটী ল'বলৈ গৈছিলোঁ। তাৰক বাবুৱে মোক পাই আমাৰ কোমল চাউল ভোজনৰ বিৰুদ্ধে অনেক ৰসিকতা কৰি এটা বুজনবিধৰ বক্তৃতা শুনাই দিলে। কাৰণ তাৰ সুযোগ উপস্থিত যে মোৰ ছুটীৰ দৰখাস্ত পেছ কৰা কাৰণটো পেট কামুৰণি আছিল। হেড পণ্ডিত বাবুৰ বক্তৃতাৰ অন্তত মোৰ মনত খেলাইছিল যে কি লাজৰ কথা, কি চৰমত মৰিবৰ কথা যে আমি অসমীয়াবোৰে কোমল চাউল খোৱাৰ নিচিনা অসভ্য কাম কৰোঁ। অৱশ্যে এই ধিক্কাৰৰ কাৰণটো মোৰ পেটৰ কামোৰণি নহয়, কিয়নো অমুকাই একো একোদিন তাতকৈ ডাঙৰ ডাঙৰ পেট কামোৰণি নাগাৰ্জুনৰ বৰি খাই অম্লান বদনে হজম কৰিছিলোঁ। কাৰণটো হেড পণ্ডিতৰ বক্তৃতাৰ ফলত হোৱা জাতীয় দুষ্কাৰ্যৰ নিমিত্তে আত্মগ্লানিৰ পুৰণি। আমাৰ আদৰ্শ বংগ বিদ্যালয়ৰ আদৰ্শ বঙালী হেড পণ্ডিত সৰ্ববিদ্যা বিশাৰদ তাৰক বাবুৱে কোমল চাউলক এনেকৈ কুকুৰে কাইট নোখোৱাকৈ যেতিয়া ককৰ্থনা কৰিছে আৰু সেই ককৰ্থনাটোৰ বিদ্যাৱন্ত মুখ নিঃসৃত কোমল চাউল খোৱাটো নিশ্চয় আমাৰ অসভ্যতাৰ চিন। দ্বিতীয়টো, আমাৰ শ্ৰেণীৰ দুষ্ট ল'ৰা এটাই এদিন মোৰ জ্যামিতি কিতাপটোৰ পাত এটা মোৰ অসাক্ষাতে বেজী এটাৰে ফুটাই থকা সৰকা কৰি দিলে। সি যে কিয় তেনে কৰিলে তাৰ মনৰ কি ভাৱ মই বুজিব নোৱাৰিলোঁ। অনুমান কৰোঁ সি সেই প্ৰতিজ্ঞাটো আয়ত্ত কৰিব নোৱাৰি সম্ভৱতঃ লম্বোদৰ পণ্ডিতৰ হাতত লাঞ্ছিত হৈ মোৰ কিতাপত থকা প্ৰতিজ্ঞাটোৰ ওপৰত সেইদৰে প্ৰতিশোধ ল'লে। যি হওক, হতচ্ছিদ্ৰযুক্ত পাত্ৰীৰ লগে লগে মোৰ মনতো শোকৰ ছিদ্ৰ একতা হ'ল আৰু হতদাবিভক্ত ছিদ্ৰবোৰৰ পৰা ততালিকে সন্মিলিত দুধাৰ লো বৈ গ'ল। কিন্তু কাৰো দ্বাৰাই সেই প্ৰবাহিনীৰ গতি পৰিলক্ষিত হৈছিল যেন মোৰ মনে নধৰে। কাৰণ শান্তনা বাক্যৰ শুকান কাপোৰৰ আচল ৰূপী অগস্ত্যক আনি কোনেও সেই প্ৰবাহিনীৰ প্ৰবল জল পান কৰি দিবৰ অৰ্থে মোৰ ওচৰত উপস্থিত কৰা নাছিল।
ইয়াৰ এবছৰ পিছত মোক ইংৰাজী স্কুলৰ তলৰ শ্ৰেণী এটাত নাম লগাই দিয়া হ'ল। শ্ৰীযুত লোকনাথ শৰ্মা নামেৰে এজন মাষ্টৰৰ তলত পৰিলো। তেওঁৰ মতা নাম টেপু আছিল। টেপু মাষ্টৰ ভয়ানক ডিচিপ্লিনেৰিয়ান অৰ্থাৎ নিয়মপ্ৰিয় শিক্ষক আছিল। ল'ৰাক পঢ়োৱাতকৈ ডিচিপ্লিনৰ ফালে তেওঁৰ প্ৰখৰ দৃষ্টি। স্কুলীয়া নিয়মেই হওক বা ঘৰুৱা নিয়মেই হওক, সেইবোৰ নিখুঁতভাৱে ল'ৰাৰ দ্বাৰাই যাতে পালিত হয় তাৰ নিমিত্তে তেওঁ যত্নশীল আছিল। যদিও সেই নিয়মবোৰৰ অধিকখিনি প্ৰচলিত পুৰণিকলীয়া অনিয়মৰ নামান্তৰ মাথোন। কোনো ল'ৰাৰ দ্বাৰাই ওপৰত কোৱা কোনো নিয়মৰ গাত আঁচোৰ এটা লাগিলেই তাৰ বেত্ৰাঘাত পৰিছিল। নিজৰ ঘৰতো কেতিয়াবা কোনো ছাত্ৰই যদি কোনো ঘৰুৱা নিয়মৰ ব্যতিক্ৰম কৰে, যেনে ককায়েকৰ মুখে মুখে উত্তৰোত্তৰি কৰা, দদায়েকে কিবা কৰিবলৈ পাছিলে নকৰা বা গাফিলি কৰা ইত্যাদি, আৰু সেই সংবাদ যদি কিবা স্বৰূপে মাষ্টৰ শ্ৰীযুত লোকনাথ শৰ্মাৰ গোচৰীভূত হ'ল, তেন্তে তাৰ বাবে পিছদিনা স্কুলত সেই ছাত্ৰৰ পিঠিত বা হাতৰ তলুৱাত তেওঁৰ দ্বাৰাই স্বহস্তদত্ত বেত্ৰাঘাত নাইবা বেঞ্চৰ ওপৰত হোৱা শাস্তি। এই লেখকৰ কপালতো যে তেনেকুৱা কাৰণৰ নিমিত্তে তেনেবিধৰ দণ্ড দুদিন এদিন নঘটিছিল এনে নহয়। টেপু মাষ্টৰক লৈ আমি বৰ আহুকালত পৰিছিলোঁ হওক। তেওঁ ক্লাছত বহি থাকোঁতে কেতিয়াবা থাকি থাকি আমাক মাৰিবৰ কাৰণ উলিয়াবলৈকে হ'বলা মুখখন ওফন্দাই বা উদ্দুতা বেঁকা কৰি অংগী ভংগী কৰিছিল, আৰু পাতল মনৰ আমি সেই অংগী ভংগী দেখি হাঁহি সামৰিব নোৱাৰি হাঁহি দিছিলোঁ, আৰু হাঁহিলেই লাগিছিল লেথা। তাৰ ফল হাতৰ তলুৱাত বা পৃষ্ঠদেশত এটি বেতৰ মজলীয়া বিধৰ কোপ। কিন্তু মুঠতে শ্ৰীযুত লোকনাথ শৰ্মা মাষ্টৰ ৰঙিয়াল মাষ্টৰ আছিল, আৰু আমি তেওঁক যে বেয়া পাইছিলোঁ হওক এনে নহয়। শ্ৰীযুত ধৰ্মেশ্বৰ নামৰ আৰু এজন মাষ্টৰ আছিল। তেওঁ কম ডিচিপ্লিনেৰিয়ান নাছিল, কিন্তু ওজনত তেওঁ পঢ়াৰ চোক বেছি আছিল দেখি ডিচিপ্লিনৰ ভৰ আমি কেকো জেকোকৈ হহিছিলোঁ হওক। তেওঁৰ মূৰটো টপা আছিল দেখি আমাৰ ভিতৰৰ দুষ্টবোৰে তেওঁৰ নাম ৰাখিছিল টপা মাষ্টৰ, আৰু তেওঁৰ অসাক্ষাতে তেওঁৰ উল্লেখ সেই নামেৰে কৰিছিল। মতিলাল ঘোষ নামেৰে বঙালী ছাত্ৰ এজনে প্ৰথম শ্ৰেণীত অৰ্থাৎ এণ্ট্ৰেন্স ক্লাছত পঢ়িছিল। তেওঁক প্ৰথম ধ্ৰুৱতৰাৰ দৰে কত বছৰ যে দেখিছিলোঁ ঠিক নাই। তেওঁ কটীয়া আৰু দৰিয়া আছিল। তেওঁৰ মুখত ফুবুকাৰ দাড়িৰ প্ৰভাৱ ইমান সৰহ আছিল যে তেওঁ মূৰটোতকৈ দাড়িৰ ভৰ সৰহ। এই ভুল ধাৰণা অনেক কাললৈকে মোৰ মনত আছিল। তেওঁক মাজে মাজে আমাৰ শ্ৰেণীত পঢ়াবলৈ হেডমাষ্টৰে পঠিয়াই দিছিল। মনত আছে তেওঁ আহিলেই গোটেইটো স্কুলৰ চকু তেওঁৰ ফালে পোন হৈছিল, কাৰণ তেওঁ আহিয়েই খন্তেকৰ ভিতৰতে ইটোক ষ্টেণ্ড আপ অন দ্য বেঞ্চ ছাৰ, সিটোক গ' আউট অফ দ্য ক্লাছ ছাৰ ইউ, এনেবোৰ হুকুমৰ ভৈৰৱ নিনাদেৰে স্কুল ঘৰটো খলক লগাই পেলাইছিল। শ্ৰীযুত গোপাল চন্দ্ৰ ঘোষ নামেৰে এজন মাষ্টৰে আমাক ওপৰ ক্লাছত পঢ়াইছিল। তেওঁ মৃদু স্বভাৱৰ আৰু সৰল প্ৰকৃতিৰ মানুহ আছিল। তেওঁলোক বহুকলীয়া আছাম প্ৰবাসী বঙালী। আচাৰ ব্যৱহাৰ মাত কথা তেওঁলোক প্ৰায় অসমীয়াৰ নিচিনা হৈ গৈছিল। তেওঁৰ পিতাক ঠাকুৰদাস ঘোষক দেখা মোৰ এতিয়াও মনত আছে। ঠাকুৰদাস ধাৰ্মিক আৰু মৃদু স্বভাৱৰ মানুহ আছিল। গোপাল বাবুৱে আমাৰ ক্লাছলৈ আহি দিনৌ ছপা কৰা মানে কিতাপ এখন হাতত লৈ ক্লাছত বহা প্ৰথম ল'ৰাটোৰে পৰা আৰম্ভ কৰি মানে কিতাপখনত থকা শব্দবোৰৰ মানে এটাৰ পিছত এটাকৈ সুধি গৈছিল। আমি তেওঁৰ গতি বুজি যোৱা চুৰি বুদ্ধি উলিয়াই ক্লাছত য'ত বহো তালৈকে প্ৰথমটো ল'ৰাৰে পৰা লেখি আনি আৰু মানে থকা কিতাপৰ শব্দবোৰো সেইদৰে লেখি আনি কাৰ গাত কোনটো শব্দৰ মানে কোৱাৰ ভাৰ পৰিব সেইটো ঠিক কৰি লৈ মুখস্থ কৰি থওঁ হওক, আৰু গোপাল বাবুৱে আমাৰ পৰা তপৰ কৰে নিৰ্ভুল উত্তৰ পাই ভাবে ল'ৰাহঁতে বঢ়িয়াকৈ সিহঁতৰ লেচন তৈয়াৰ কৰি থৈছে। এনেকৈ অনেক দিন চলি আছিল আৰু আমিও ভটীয়া পানীত উটি গৈ আছিলোঁ হওক। কিন্তু এদিন বিধি বিবাদী হ'ল আৰু আমাৰ বিড়ম্বনা ঘটিল। গোপাল বাবুৰ বুকুত কিহে খুন্দিয়াই দিলে ক'ব নোৱাৰোঁ, তেওঁ সেই কৰাল বন্ধা নিয়ম ভংগ কৰি মানে কিতাপখন হাতত লৈ শব্দ শ্ৰেণীৰ প্ৰাস নাৰাখি জৰে তৰে পৰা মানে সুধিবলৈ ধৰিলে। ফলত আমাৰ ছত্ৰভংগ হ'ল। আমাৰ ফলীয়া ৰণুৱাবোৰ বিদ্যাৰ পৰ্বতৰ গাৰ পৰা খহি পৰিবলৈ ধৰিলে। মনত আছে গোপাল বাবুৱে মোৰ পৰা তেওঁৰ প্ৰশ্নৰ বলিয়ালি অৰ্থাৎ ভুল উত্তৰ শুনি লাহেকৈ মোক তিৰস্কাৰ কৰি ক'লে, আজি মদতখানাৰ পৰা এইফালে বতাহ মাৰিছিল নেকি? মই সেই তিৰস্কাৰৰ আচল মৰ্মত যদিও তেতিয়া প্ৰৱেশ কৰিব নোৱাৰিছিলোঁ, তথাপি এইটো বুজিছিলোঁ যে মাষ্টৰে মোক খুব শুনাই দিলে। যি হওক, সেইদিনাৰ পৰা মই সকলো চালাকি পৰিত্যাগ কৰি লেচনটোৰ শব্দৰ মানে মুখস্থ কৰি তেওঁৰ সন্মুখ হ'বলৈ ধৰিলোঁ। ইয়াৰ পিছত দুদিন চাৰিদিন গোপাল বাবুৱে আমাক মানে কোৱা বিদ্যাত ঠিক পাই আকৌ আগৰ ৰীতিলৈ উভতি গ'ল, আৰু আমাৰ ভিতৰৰো অনেক পৰিত্যক্ত টেঙৰালি পুনৰ অৱলম্বন কৰিলে।
শ্ৰীযুত তুয়ধৰ শৰ্মা পণ্ডিত নামেৰে পণ্ডিত এজন কিছুদিনৰ নিমিত্তে আমাক সংস্কৃত পঢ়োৱা পণ্ডিত হৈছিল। সংস্কৃতত তেওঁৰ প্ৰগাঢ় উৎপত্তি আছিল। তেওঁৰ সাজপাৰ আমাৰ দেশৰ পুৰণিকলীয়া বিধৰ আছিল। এদিন তেওঁ মুগাৰ চুৰিয়া পিন্ধি আহি ক্লাছত বহিলতে আমাৰ ভিতৰৰ টপটপীয়া ল'ৰা এটাই মাত লগালে, আজি ছাৰে চুৰিয়া পিন্ধি আহিছে। এই কথা শুনি পণ্ডিতৰ বৰ খং উঠিল আৰু তেওঁ ল'ৰাটোৰ ফালে চাই ক'লে, হেৰৌ, তোৰ বাপেৰৰ ঘৰৰ মুগাৰ চুৰিয়া মই পিন্ধি আহিছোনে? এই কথা শুনি দমি যোৱা দূৰত থাক, কিয় ক'ব নোৱাৰো, ল'ৰাবোৰে গিৰ্জনী মাৰি হাঁহিবলৈ ধৰিলে। দুখৰ বিষয়, সিহঁতৰ ভিতৰত এই লেখকো আছিল। পণ্ডিতে মোৰ পিতৃদেৱতাক বৰ সন্মান আৰু ভক্তি কৰিছিল আৰু পিতৃদেৱতাই তেওঁক পুত্ৰবতে স্নেহ কৰিছিল। তাৰ ঘাই কাৰণ পণ্ডিত পিতৃদেৱতাৰ বন্ধু সুবিখ্যাত মিত্ৰধৰ অধ্যাপকৰ ছাত্ৰ আছিল। পণ্ডিতে আনবোৰক এৰি মোৰ ফালে চাই বিৰক্তি প্ৰকাশ কৰি ক'লে, তুমি সিংহৰ পোৱালি হৈ শৃগালৰ নিচিনা হলা কিয়? মই সেই তিৰস্কাৰ শুনি লাজত তললৈ মূৰ কৰি ৰলোঁ আৰু সেইদিনাৰে পৰা আন আন দুষ্ট ল'ৰাৰ লগ নলওঁ বুলি মনতে সংকল্প কৰিলোঁ। বৰ আচৰিত কথা যে ইমানবোৰ শিক্ষকৰ তলত মোৰ বিদ্যা শিক্ষা ঘটিছিল, কিন্তু প্ৰকৃত শ্ৰদ্ধা, ভক্তি বা ভালপোৱাৰে এজনেও মোৰ মন আকৰ্ষণ কৰিব নোৱাৰিছিল। এইটো শিক্ষকসকলৰ গুণৰ ক্ৰুটিৰ বাবদকৈও সেই কালৰ শিক্ষা প্ৰণালীৰ দোষ বুলি ধৰিলেহে ঠিক হ'ব হ'বলা। যি হওক, ইয়াৰ এটা ব্যতিক্ৰম ঘটিছিল। এমাহমানৰ নিমিত্তে শ্ৰীযুত কেশৱনাথ ফুকনে যি পিছত তেজপুৰত হেডমাষ্টৰ হৈ সুখ খ্যাতিৰে কাম কৰিছিল, এমাহমানলৈ আমাৰ স্কুলত কাম কৰি আমাক পঢ়াইছিল। তেওঁৰ পঢ়োৱা প্ৰাঞ্জল প্ৰণালীয়ে আৰু মিষ্ট ব্যৱহাৰে আমাক তেওঁৰ প্ৰতি শ্ৰদ্ধাবান কৰি তুলিছিল। দুখৰ বিষয়, তেওঁ আমাৰ স্কুলত সৰহ দিন নাথাকিল। আমাৰ স্কুলৰ ছেকেণ্ড মাষ্টৰ আছিল বাবু বিষ্ণু চন্দ্ৰ চক্ৰৱৰ্তী। তেওঁ দীৰ্ঘকাল অসম প্ৰৱাসী বঙালী, কিন্তু আশ্চৰ্যৰ বিষয় যে তেওঁ এষাৰো অসমীয়া কথা ক'ব নাজানিছিল। তেওঁৰ তলত মই সৰহ দিন পঢ়া নাছিলোঁ, কাৰণ মই ছেকেণ্ড ক্লাছলৈ উঠাৰ অলপ দিনৰ পিছতে তেওঁ বদলি হৈ গ'ল। তেওঁৰ সম্পৰ্কে মোৰ তিনিটা কথা মনত আছে। তেওঁৰ গুফটাৰ সৰ্বসাধাৰণ গুফতকৈ দীঘল। দ্বিতীয়টো, তেওঁ কথা কওঁতে খুনাই খুনাই কথা কৈছিল আৰু প্ৰত্যক্ষাৰ কথাত অফকোৰ্ছ শব্দটোৰ পোহ ইমানকৈ দিছিল যে শিৱসাগৰ জিলাৰ বানমুখ নামৰ গাঁৱৰ গাখীৰ বেচোতা মানুহে গাখীৰত পানী দি বেচিবলৈ অনা গাখীৰৰ দৰে তাত তিনিভাগ অফকোৰ্ছ পানীৰ পোহ পৰিছিল। তৃতীয়টো, তেওঁ আনতকৈ যে ভাল ইংৰাজী জানে এইটো বুজাবলৈ দেশৰ মানুহৰ ইংৰাজীত ভুল ধৰি দেখুৱাই আমাৰ আগত পেংলাই কৰিবলৈ ভাল পাইছিল। গণিত বিদ্যাৰে সৈতে কিন্তু বিষ্ণুবাবুৰ সতিনিয়াস আছিল বুলি ঘনে ঘনে নিজেই সেই কথা জাহিৰ কৰি সুখ লভিছিল। আমাৰ হেডমাষ্টৰজনৰ নাম আছিল শ্ৰী শ্ৰীনাথ গুফ। আমাৰ দেশত জোৰা জোৰে শ্ৰী ব্যৱহাৰ কৰোতাসকলক কোনো সত্ৰৰ গোহাই বুলি মই জানিছিলোঁ। সেই দেখি এযোৰ শ্ৰীৰে গুফবাবুৰ চহীৰ বঙলা হস্তলিপি এখন এদিন দেখি সৰুতে মই ভাবিছিলোঁ যে আমাৰ হেডমাষ্টৰজনো বংগদেশৰ কোনোবা এখন সত্ৰৰ গোহাই প্ৰভু বা অধিকাৰ পুৰুষ। অনেক দিনৰ মূৰতহে মোৰ এই বালকসুলভ ভ্ৰম ভাগিছিল আৰু জানিছিলোঁ যে শ্ৰীনাথৰ শ্ৰীটো নামটোৰে অন্তৰ্গত। শ্ৰীনাথ গুহ গা গাড়ীয়ে বৰ শকতাৱত মানুহ আছিল আৰু তেওঁৰ বৰণটো একেবাৰে কেতুৰ কলা নহ'লেও দিব্যকলা আছিল। তেওঁৰ মাতৰ গুমগুমনিত শিৱসাগৰৰ ডাঙৰ স্কুলঘৰটোৱে দিনৌ ঠক ঠক কৰে কঁপি মোক কোৱা যেন শুনিছিলোঁ আৰু মই নোৱাৰোঁ, দেউতাই মোৰ কাণ ফাটি যাওঁ কৰিছে। 11 বজাৰ পৰা 4 বজালৈকে তেওঁ তেওঁৰ ক্লাছ প্ৰথম শ্ৰেণীত পঢ়াবলৈ নবহি স্কুলৰ সম্পৰ্কে লেখা পঢ়াৰ কাম কৰিবলৈ থকা কাষৰ ঠাই এডোখৰত বহি ডেস্ক ৱৰ্ক অৰ্থাৎ অফিচৰ কামত ব্যস্ত থাকিছিল আৰু মাজে মাজে থাকি থাকি ছাইলেঞ্চ অৰ্থাৎ চুপ বুলি বুকু কঁপি যোৱা প্ৰকাণ্ড গুজৰণিৰ ফৰ্মুটি গোটেইটো স্কুলৰ ছাত্ৰবৃন্দৰ উদ্দেশ্যে মাৰি পঠিয়াইছিল। মই বোধ কৰোঁ ওপৰত কৈ অহা মাষ্টৰ হ'বলৈ খন্তেকীয়া ক্ষমতা পোৱা প্ৰথম শ্ৰেণীৰ ছাত্ৰ মতিলাল ঘোষৰ এই গুজৰণীও হেডমাষ্টৰীয়া গুজৰণীৰ হাস্যকৰ নকল মাথোঁ। যি হওক, শ্ৰীনাথ বাবুৰ ছাইলেঞ্চ নামৰ গুজৰণীৰ ধ্বনিত গোটেইটো স্কুলৰ ছাত্ৰ আৰু মাষ্টৰৰ মাত 2-3 মিনিটলৈকে মুখৰ পৰা পলাই ফাট মাৰিছিল। এই গুজৰণীৰ আচল মানে হৈছিল, ছাত্ৰহঁত, তহঁতে ভাবিছ হ'বলা যে তহঁতৰ হেডমাষ্টৰে নিজৰ কাম লৈয়ে ব্যস্ত আছে, তহঁতৰ ফালে তেওঁৰ চকু নাই, সেইটো নহয়, তেওঁ সজাগ। এই অৰ্থটো তেওঁ আৰু সুস্পষ্ট কৰিছিল এইদৰে, কোনো ক্লাছৰ কোনো ল'ৰাৰ ব্যৱহাৰত ক্ষুদ্ৰ ব্যতিক্ৰম কেতিয়াবা তেওঁৰ চকুত পৰিলেই তেওঁ তেওঁৰ সেই সুদূৰস্থিত চকীৰ পৰা ঢেৰেকনি মাৰি ইউ ইউ অৰ্থাৎ তই তই বুলি তাক তেওঁৰ ওচৰলৈ মাতি নি সুস্পষ নাই তাক এই হাত সেই হাত বুলি হাত পাতিবলৈ কৈ তাৰ হাতৰ তলত বেতেৰে কোপ লগাই দিছিল। এনে বেতৰাঘাটৰ সুখ ভোগ এই দুখীয়াৰ ভাগ্যটো এদিন ঘটিছিল।
আমাৰ ক্লাছত মহিকান্ত নামেৰে দুষ্ট ল'ৰা এটা আছিল। মোৰ দুৰ্ভাগ্যৰ নিমিত্তে এদিন সি মোৰ ওচৰত ঠাই অধিকাৰ কৰি বহিলহি। মোৰ অমত আৰু আপত্তি অগ্ৰাহ্য কৰি সি মোৰে সৈতে পাঞ্জা লৰিবলৈ অভিলাষ কৰি মোৰ হাতটো ধৰি টনা অজোৰা লগাই দিলে। পাঞ্জা যুদ্ধৰ এই উদ্যোগ পৰ্বটো পৰিল হেডমাষ্টৰৰ চকুত আৰু যাওকলৈ প্ৰচণ্ড ইউ ইউ নিনাদে স্কুল ঘৰ কপাই দি ততালিকে যুদ্ধ স্থগিত কৰি পেলালে। উভতি চাওঁ যে হেডমাষ্টৰ বাবুৱে অকল মোৰ ফাললৈহে সেই ইউ বজ্ৰ মাৰি পঠিয়াইছে। হৰি হৰি, খাই দুখী মহিকান্তৰ ফালে নহয় সি হাৰিল। মই মতলীয়া মানুহৰ দৰে থৰক বৰক কৰে উঠি গৈ ততালিকে হাতৰ তলুৱা পাতি দিলো আৰু তেখেতে তাত বেতৰ দুটিকো বহুৱাই দি মোক আপ্যায়িত কৰি বিদায় দিলে। এনে অযথা বিচাৰ বা অবিচাৰ দেখি মনত ধিক্কাৰ লাগি ক্লাছলৈ আহি হিতুপদাসৰ এই শ্লোকটো মোৰ চিলিটখনত লিখিলো। ন স্থাতব্যং ন গন্তব্যং দুৰ্জনেন সমং কচিত। দুৰ্জনৰ লগত থাকিলে বা গলে গছৰ ডালত কাউৰীৰ লগত বহা হাতৰ দশা ঘটে। শ্ৰীনাথ বাবুৰ এটা পুতেক আছিল, তাৰ নাম অতুল। সেই হেডমাষ্টৰৰ পুতেক, এইবাবেই অবজাৰ্ভছ অফ অল অবজাৰ্ভছ অৰ্থাৎ গোটেই স্কুলৰ সহভ্ৰম আৰু কৌতূহলী চকুৰ বিষয় হৈছিল। অতুলেৰে সৈতে যি ছাত্ৰৰ বন্ধুতাৰ দোলেৰে বান্ধ খাব পাৰিছিল বা অতুলে যাৰ সৈতে হাঁহি মাতি কথা কৈছিল, সেই ছাত্ৰৰ ভাগ্যক আনবোৰ ছাত্ৰৰে ঈৰ্ষাৰ লোলোপ দৃষ্টিৰে চাইছিল। 2 মান বজাত হেডমাষ্টৰৰ ঘৰৰ পৰা হেডমাষ্টৰ আৰু পুতেক অতুললৈ জলপান আহিছিল। হেডমাষ্টৰে পুতেকেৰে সৈতে স্কুল ঘৰৰ পৰা ওলাই গৈ বাহিৰৰ পিৰালিত থিয় দি সেই জলযোগ সমাপন কৰিছিল। সেই বয়সতে মই ভাবি নাপাইছিলো কিয় হেডমাষ্টৰ বাবুৱে স্কুল ঘৰৰ ভিতৰত তাৰ অফিচৰ এচুকত এখন আৰ কাপোৰ বা আন ৰকমৰ আৰ দি লৈ সেই ভোজৰ ব্যৱহাৰ ব্যৱস্থা কৰি নলৈছিল। এই প্ৰশ্ন মোৰ মনতে উঠি অনেক দিনলৈকে থাকি উৎসাই হৃদি লিয়ন্তে হৈছিল। শ্ৰীনাথ বাবুৰ তলত মোৰ পঢ়া নঘটিল, কাৰণ মই প্ৰথম শ্ৰেণী পোৱাৰ আগতে শিৱসাগৰতে তেওঁ তেওঁৰ বিপুল বপুতি পেলাই থৈ পলাল। মই পঢ়িবলৈ পাইছিলো অসমৰ সুপ্ৰসিদ্ধ চন্দ্ৰমোহন গোস্বামী হেডমাষ্টৰৰ তলত। সকলো বিষয়তে এনে প্ৰকাশ পণ্ডিত চন্দ্ৰমোহন গোস্বামীৰ নিচিনা কোনো লোকে অসমত হেডমাষ্টৰী কৰা নাছিল। চন্দ্ৰত কলংকৰ দৰে চন্দ্ৰমোহনৰ এটি কলংক আছিল যে অতিৰিক্ত মদ্যপান। আচল চন্দ্ৰৰ দৰে চন্দ্ৰমোহনো মাহেকত দুই পক্ষ আছিল। তেওঁ মদ খাবলৈ আৰম্ভ কৰিলে 15 দিনমান একেৰাহে চলিছিল আৰু তাৰপিছত 15 দিনমান একেবাৰে শুকান বাৰেখৰ। তেওঁ নিৰামহীয়া কালডোখৰক মই শুক্লপক্ষ বুলিছিলো আৰু সিডোখৰক কৃষ্ণপক্ষ বুলিছিলো। বেজাৰৰ কথা এইটোহে যে এই কৃষ্ণপক্ষটো তেওঁ একো একোদিন স্কুলত ভটং কৰে উদয় হৈছিলহি আৰু ছাত্ৰবোৰে তেওঁৰ স্ফূৰ্তিৰ গড় গতি দেখি আমোদ উপভোগ কৰিছিল। এদিন মনত আছে তেওঁ তেওঁৰ কৃষ্ণপক্ষৰ ভিতৰতে ঘপহ কৰে স্কুলত ওলালহি। লগতে বঙ্গলা স্কুলৰ হেড পণ্ডিত বাবু প্ৰাণকৃষ্ণ কৰ নিশ্চয় চন্দ্ৰমোহন বাবুৰ তদাৰক আৰু চম্ভালক হৈ আহিছিল। কিন্তু আচৰিত কথা যে গোস্বামী ডাঙৰীয়াৰ পটলুঙৰ ভিতৰত থকা চুৰিয়াৰ পোনটো যে পটলুঙৰ ওপৰেদি ওলাই ওলমি আছিল, সেইটো গোস্বামী ডাঙৰীয়াৰ চম্ভালক কৰ বাবুৰ প্ৰফুল্লিত নয়ন নিকৰত নপৰিছিল। পৰাহেতেন তেওঁ সেইটোকো সেইদৰে নিৰাশ্ৰয় কৰি নেৰি গোস্বামী ডাঙৰীয়াৰ পটলুঙৰ ভিতৰতে ৰক্ষা কৰিবৰ এটা দিহা দিলেহেঁতেন। গোসাঁয়ে প্ৰথম শ্ৰেণীৰ পৰা আৰম্ভ কৰি ষষ্ঠ শ্ৰেণীলৈকে পৰিভ্ৰমণ কৰি ছাত্ৰক কিতাপৰ পাঠৰ প্ৰশ্ন সুধি ফুৰিছে আৰু প্ৰাণকৃষ্ণ বাবু লগে লগে ছাৰ দৰে ফুৰি সেই প্ৰশ্ন দোহাৰি ৰিপিট কৰি ল'ৰাক বুজাই দিছে। অথচ এই গোটেই দুখৰ কালত বিদ্ৰোহী জাতীয় চুৰিয়াৰ 15 অগ্ৰভাগে পতাকাৰ ৰূপ ধৰি বিৰাট ব্ৰিটিছ গভৰ্ণমেণ্টৰ স্কুলৰ বিজাতীয় ইউনিয়ন জেক পতাকাৰ স্পিৰিট বা আত্মাক অগ্ৰাহ্য আৰু সম্ভৱত অমান্য কৰি উত্ৰাৱলভাৱে উৰি ফুৰিছে। কিন্তু তাৰ ফালে কৰ বাবুৰ চকু নাই। দৃশ্যটো দেখি গোটেইটো স্কুলৰ ছাত্ৰৰ চাপ্ৰেছ হাঁহিৰ অৰ্থাৎ হেঁচা মাৰি ধৰি থকা হাঁহিৰ হেঁচাত অধীৰ। যি হওক, ইয়াৰ পিছত স্কুলৰ ছেকেণ্ড মাষ্টৰ আৰু মোৰ সহপাঠী প্ৰথম শ্ৰেণীৰ ছাত্ৰ গোস্বামী ডাঙৰীয়াৰ পুতেকে গোস্বামীক ঘৰলৈ লৈ গৈ সেই দৃশ্যপট পৰিৱৰ্তন কৰি দিলে। বিদ্যাৰ গৌৰৱত চন্দ্ৰমোহন গোস্বামী পূৰ্ণিমাৰ জোন যেন আছিল, তেওঁ আমাৰ অশেষ ভক্তি শ্ৰদ্ধা আকৰ্ষণ কৰিছিল। কলেজত শিক্ষা শেষ কৰি সংসাৰত সোমাই বিষয়ী হৈও যেতিয়া অসমলৈ গৈছো বা যেতিয়া কলিকতাত গোস্বামী ডাঙৰীয়াৰ সৈতে মোৰ দেখা হৈছে, তেতিয়াই তেওঁৰ ওচৰত মোৰ ভক্তিপূৰ্ণ মূৰ দোষ হৈছে। তেওঁৰো পুৰণি ছাত্ৰ মোৰ প্ৰতি সদায় অশেষ স্নেহ থকাটোৰ নিদৰ্শন পাইছিলো। জোনাকী আৰু বাহিত ওলোৱা মোৰ প্ৰবন্ধবোৰ তেওঁ পঢ়ি আমোদ পাইছিল আৰু সেইবোৰৰ বিষয়ে মোৰ সৈতে দেখা হলে মোৰ আগত মতামত প্ৰকাশ কৰিছিল।
মোৰ বিয়াৰ কিছুমান দিনৰ পিছত তেওঁৰে সৈতে এবাৰ কলিকতাত মোৰ দেখা হৈছিল। তেওঁ ইনে ফাদাৰলি ৱে অৰ্থাৎ বাপেকে পুতেকক উপদেশ দিয়াৰ দৰে মোক কৈছিল, ঠাকুৰবাৰীত তুমি বিয়া কৰাই ভাল কৰিছা, মই বৰ সন্তোষ পাইছোঁ। তেওঁলোকৰ পৰিয়াল বংগ দেশত বৰ এৰিষ্ট্ৰকেটিক, কিন্তু সেইবুলি তুমি তেওঁলোকৰ আগত এচুলমানো হীনতা অনুভৱ আৰু প্ৰকাশ নকৰিবা। কাৰণ এইটো মনত ৰাখিবা যে তেওঁলোকৰ দেশত তেওঁলোক বংশগৌৰৱত যেনেকৈ ডাঙৰ, তোমাৰ দেশতো তুমি তেনেকুৱা। মই অশ্ৰুগদগদ লোচনেৰে মূৰ দুৱাই তেওঁৰ কথাৰ মৰ্যাদানুভৱ কৰি এপ্ৰিচিয়েশ্যন জনালোঁ।